প্ৰথম পৰ্যায়ৰ ভূত গ্ৰহণ সম্পন্ন, এতিয়া ৰথী মহাৰথী ব্যস্ত দ্বিতীয় পৰ্যায়ত। পৰৱৰ্তী পাঁচ সমষ্টিত এতিয়া বাজিয়ে আছে ৰণদংকা, বাকযুদ্ধ, আক্ৰমণ, প্ৰত্যাক্ৰমণ। চলিত মাহৰ ছাব্বিশ তাৰিখে অসমৰ পাঁচটা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। শাসক বিৰোধী সকলো তৎপৰ, জিকিব লাগে দলীয় প্ৰাৰ্থী। সকলোৰে একেই লক্ষ্য, দলীয় সমৰ্থকৰ লগতে প্ৰাৰ্থীকো দেখা গৈছে একেই তৎপৰতাৰে। ইয়াৰ ৰঙীয়া বিধানসভা সমষ্টিত বিজেপিৰ নিৰ্বাচনী সভা, দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ প্ৰচাৰত নামিল বিজেপিৰ খোদ ৰাজ্যিক সভাপতি ভৱেশ কলিতা। সভাতে বিজেপিত যোগদান কেইবা শতাধিক সংখ্যালঘু ৰাইজৰ। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাক্ষণত অৱশ্যে সুৰ সলনি হৈছে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ। নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ কৈছিল মিয়াৰ ভোট নালাগে। এতিয়া ভৱেশ কলিতাৰ সাংবাদিকক প্ৰশ্ন, মিয়াৰ ভোট নালাগে বুলি মুখ্যমন্ত্ৰীয়ে ক'ত কৈছিল, তেওঁ হেনো শুনাই নাই। মুখ্যমন্ত্ৰী মহোদয় কোৱা নাই, ক'ত কৈছে, শুনি নকৈছে মুছলমান ভোট নালাগে বুলি। আপোনাৰ ভুল হ'ল নেকি কথাটো? নাই, ক'ত কৈছে? নাই, ক'তো কোৱা নাই, ক'তো কোৱা নাই, কৈছে কোনোবাদিনাখন মইতো শুনা নাই। মইতো মেক্সিমাম মিটিং কৰিছোঁ, মই সেইটো বেলেগ কথা। তেওঁ কৈছে মোগলৰ ভোট নালাগে, মুছলমানৰ ভোট নালাগে বুলি কেতিয়াও কোৱা নাই। হেলিকপ্টাৰেৰে নগাঁও সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত কলিয়াবৰৰ বৰঘুলিত উপস্থিত হোৱা মন্ত্ৰী উষ্মা আদৰণি, আপোনাৰ সন্মুখতে, আপোনালোকৰ সন্মুখতে ৰাইজক সুধিছোঁ যে আপোনালোকে কাক ভোট দিছিল। সকলোৱে কয় কংগ্ৰেছক দিছিলোঁ, এইবাৰ কৈছে কোনো পদ্যে নিদিওঁ, গতিকে আমাৰ জয় সুনিশ্চিত। এয়া কংগ্ৰেছ নেতা ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভা। এই সভা অৱশ্যে নিজৰ প্ৰচাৰৰ নহয়, কৰিমগঞ্জ লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাইছে ৰকিবুল হুছেইনে। প্ৰচাৰ কাৰ্যত ভাগ লৈছে বিৰোধী বিধায়ক অখিল গগৈও। দুই নেতাৰ আত্মবিশ্বাসী মন্তব্য, ব্যাপক প্ৰচাৰ চলি আছে নগাঁও, দৰং ওদালগুৰি, ডিফু, শিলচৰ আৰু কৰিমগঞ্জত। নেতাৰ কথা চলি থাকিব, চলি থাকিব প্ৰচাৰ। চাৰি জুনত ওলাব উত্তৰ ৰাইজৰ আশা ভৰসাৰ। ব্যুৰো ৰিপৰ্ট, এন কে টিভি প্লাছ।